চক্ৰৰ অন্তৰ্গত দুই নং কুলেদি গাঁৱৰ মাটি এই চাৰিশ তেইছ নম ডাঘৰ এখন নিৰণ্য পট্টত আমাৰ এই চাচুমা অৰ্থাৎ মোৰ সৰু সৌৰাটোৰ মা আৰু লগতে মোৰ শৌৰাটোৰ বংশৰ যিখিনি পৰিয়ালৰ মাটি পাঁচবিঘা মাটি আছিলে এইখিনি মাটি থকা আমি গম পাওঁ আটন নামতে আছিলে তাৰপিছত একদিন বংশৰে এজন দালাল নীলামণি বৈশ্য তেওঁ আমাৰ এই মোৰ সৌৰাটোৰ ঘৰ গান্ধীবাৰীত গান্ধীবাৰীত অৰিজিনেল মানুহ তেওঁলোক আছিলে আমাৰ বদ্ৰধিৰ বদ্ৰধিৰ পৰা ইয়াতে পাম খালে ইয়াতে থাকি গ'ল থাকিলে তেওঁলোকৰ তাতে মাটিবিলাক ৰৈ আছে থাকলি আৰু নীলমণি বৈশ্য কেনেবাকৈ গম পাইছে সাজত খঁচাৰি পেলাই তেওঁলোকে একদিন নীলামণি বৈশ্য নিজে আহিছে আৰু মানুহ লৈ আহিছে আহি পেলাই কৈছে আমাৰ সময়ত যে এনেকৈ এনেকৈ আপোনালোকৰ মাটি আছে মাটিখিনি দিব নেকি মোক আমাৰ মাহঁতে কৈছে যে মাটিখিনি থাকাতো আমি গম পাওঁ আমি দিম এতিয়াৰ পৰা কি কি বা চলি আছে কি হৈ চলি আছে আমি এইটো একো গম নাপাওঁ তেনেতে নীলামণি বৈশ্য আহি মানুহখিনিক মাতি লৈ গ'ল একদিন মাতি গ'ল মাতি যোৱাৰ পিছত নীলমণি বৈশ্যত তাকে গ'ল আমাৰ মানুহখিনি যাই পেলাই নীলমণি বৈশ্য থাকিলা থাকি পেলাই তেওঁ বহলা বহাই পেলাই চাহ পানী দি পেলাই তেওঁলোকক ক'লে যে আপোনালোকে এটা কাম কৰক ভোটৰে পান কাৰ্ড আধাৰ কাৰ্ড আনিছে নেকি তেতিয়া আৰু আমাৰ মানুহখিনি আৰু সজা মানুহ কেতিয়াবা মানুহ ইমান চালক চতু নহয় গাঁৱৰ গাঁৱৰ মানুহ তেওঁলোকে আৰু তাতে ভোটৰ আই ডি পান কাৰ্ড আধাৰ কাৰ্ড এইখিনি ফটো এটা এটা জেৰক্স ৰাখি দিছে ৰাখি দি পেলাই নীলমণি বৈশ্য কৈছে আপোনালোকক মই ফোন কৰিম আপোনালোকে আহিব আজি আমি একো নকৰোঁ এগ্ৰিমেণ্ট পেপাৰো নাই মই বনোৱা নাই ৰেডি হোৱা নাই মই যিদিনা ৰেডি হ'ব আপোনালোক সেইদিনা মাতিম আপোনালোকে আহি যাব এনেকৈ তেওঁ আজি মাতে কালি মাতে মানুহখিনি গৈ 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 আজি মোটামুটি ছয় মাহে এতিয়া তেওঁ ঘূৰাই ঘূৰাই পঠাই দিয়ে তেওঁ লগ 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 নকৰে ছয় মাহ পিছত যেতিয়া মোক মায় ইয়াতে ক'লা একমাহ মোৰ মাহঁতে আৰু মোৰ যিখিনি বৰদেউতাহঁতে ক'লা আমাৰ মাটিখিনি কি কণ্ডিশ্যন আছে চাই লোৱাচোন তাৰপিছত মই একদিন হাজত যেতিয়া অনলাইন চাওঁ চাওঁতে মাটিটো তিনিজন মানুহৰ নামত মানে মাটিটো ট্ৰেন্সফাৰ হৈছে ৰেজিষ্ট্ৰেশ্যন হৈছে মই অনলাইন হাজত চেক কৰাওঁতে মণ্ডলত তাতে চালোঁ মণ্ডলে অনলাইন চিটা আৰু জমনন্দিৰ কপি ওলালোঁ কপি ওলতে চাওঁ যে পাঁচ বিঘা মাটি এনেকৈ এনেকৈ তিনিজন মাৰাআলীৰ নামত ট্ৰেঞ্চফাৰ হৈছে এজন আমুল ৰাম প্ৰতাপ গেল মনোজ কুমাৰ গোৱেল আৰু ভীমছেন গোৱেল তেওঁলোকৰ নামত নাম জাৰি আছে তাৰপিছত মই তেওঁলোকৰ কিবা কৰি কণ্টেক্ট কৰিলোঁ কণ্টেক্ট কৰি তেওঁলোকৰ তাতে গ'লোঁ যাওঁতে তেওঁলোকে ক'লে যে এনেকৈ এনেকৈ নিলামণি বৈশ্যই তেওঁৰ ঘৰত আমাক মাতি নি পেলাই মানুহবিলাক মাতি আনি আনি পেলাই ৰেজেষ্টাৰ কৰা বুলি কৈছে কমিশ্যন কৰা বুলি কৈছে তাৰপিছত মই তেতিয়া সুধিলোঁ মাৰাৱালীক আপুনি আপোনালোক আপোনাৰ যিদিনা কমিশ্যন কৰিছিলে সেই মানুহখিনিৰ আপুনি ভিজুৱেলটো দিয়ক মোক ফটো ফটো কি আছে আপোনাৰ তাতে দিয়ক তেওঁলোকে দিলে দিয়াৰ পিছতো মই গম পালোঁ এইবিলাকতো আমাৰ মানুহ নহয় তেতিয়া আকৌ একদিন মাৰৱালী ক'লে যে পত্টা নহয় তাৰপিছত একদিন মাৰৱালী ক'লে যে আপোনালোকৰ অৰিজিনেল পট্টা তাৰখিনি মাতি দিয়ক আমাৰ অভিযোগ গ'লে ঠিক আছে আমি লৈ গ'লোঁ পট্টাৰখিনি তেওঁলোকে ফটো মিলাই চালে তাৰপিছত কোনো মানে মিলা নাই তেতিয়া মাৰৱালী কৈছে যে এইটোতো বিৰাট ডাঙৰ এটা ফ্ৰৰ্ড হৈছে তেওঁলোকে নিজে কৈছে এইটো ফ্ৰড হৈছে এতিয়া মই এটা কথা গম পালোঁ যেতিয়া মই হাজত চালোঁ এই মাটিটো যেতিয়া তিনিজন বহিৰাগত মানুহৰ নামত নাম জাৰি হৈছে নামজাৰি হোৱাৰ পিছত এওঁলোকে এই বহিৰাগত মানুহ আৰু আমাৰ খিলঞ্জীয়া ভূমিৰ এই নীলমণি বৈশ্যৰ লগত কি দুই নম্বৰী কৰি মাটিটো কেনেকৈ কৰিলে আৰু এই মাটিটোত নিশ্চয় আমাৰ অফিচৰ কিছুমান এই কৰ্মকৰ্তা কাৰ্যালয় হাজো ৰাজচক্ৰ অন্তৰ্গত কাৰ্যালয়ৰ মানুহ জড়িত থাকিব লাগিব জড়িত নহ'লেতো এই এই মাটিখিনিতো এনেকুৱা দুই নম্বৰী এটা কৰিব নোৱাৰে সেই গতিকে মই মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত এটাই মই অনুৰোধ কৰিছোঁ এই বহিৰাগত মানুহে আহিব আমাৰ অসমীয়া খিলঞ্জীয়া ভূমি ভূমিপুত্ৰৰ মাটি এনেকে কেনেকে তেওঁলোকে দুই নম্বৰী কৰিব পাৰে নীলমণি বৈশ্যৰ লগত লগ লাগি আৰু বা ক'ত কতে এওঁলোকে কেনেকুৱা কাম কৰিছে আৰুতো নিশ্চয় আমাৰ আজি আমিহে গম পালো আৰু বা কাৰ কাৰ কেনেকুৱা কৰিছে সেইকাৰণে মই মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত এটাই প্ৰাৰ্থনা জনাইছো এইসকলৰ ওপৰত এটা যাতে উচিত তদন্ত হয় আৰু দুখী উচিত শাস্তি পাব লাগে লগতে মোৰ এই যিখিনি পৰিয়ালৰ মাটিখিনি তেওঁলোকৰ নামত নামদাৰী হৈছে এই নামদাৰীটো যাতে কেঞ্চেল হয় আৰু যাতে এই মাটিখিনি আমাৰ পৰিয়ালে যাতে ঘূৰাই পায় মই সেইটোৱে কাটৰ অনুৰোধ কৰিছিলো নীলমণি বৈশ্য কওক নীলমণি বৈশ্য তেওঁ মই জনামতে মস্তু এটা দালাল দুবাৰ তিনিবাৰ তেওঁ জেলতো গৈছে জালিনোটৰ কিবা নিউজো অলপতে মই গম পাইছিলোঁ ফাটিল হৈছে তাৰ তাৰমানে বহুত কিবা কানি মই শুনি থাকোঁ আৰু মানুহে কয় কিবা কেঁকা খাপ কিবা জালিনোট মানে মানুহ এইগিলা তাৰ তলেই থাকে এতিয়া কিমান দূৰ আমি নাজানো কিন্তু মই নিউজো অলপতে নিউজ এটাত পাইছিলোঁ তেওঁ জালিনোটত তেওঁৰ লগত তাতে পুলিচে তালাচী চলাইছিলে এইখিনি মই পাইছোঁ কুলহতীৰ দুই নং কুলহতীৰ বাহুতলীত আমাৰ পাছ বিঘা মাটি আছিল আমি তাত এটা ফল লেন গৈছিল তাত আমি মাটিটো যোগাযোগ কৰিলোঁ যে মাটিটো আমাৰ আটাৰ নামত আছিল তাৰপিছত আমি তেনেকৈ যোগাযোগ কৰি থাকাতে নীলাবৈশ্য বংশৰ নীলাবৈশ্যই এই মাটিটো তেখেতে দুই নম্বৰী কৰি মাটিটো ৰিয়েষ্টাৰ কৰে অনা অসমীয়াত তাত আমি গম পালোঁ যে তেখেতে নাম জাৰি কৰি ৰিয়েষ্টাৰ কৰি তেখেতে মতা ধন তেখেতে লৈ লৈছে কিন্তু আমি মাটিৰ মালিক হৈ আমি মাটিৰ গাৰ্জেন হৈ পট্টাদাৰ হৈ আজি সেই মাটিৰ কথাটো আমি ক'ত কেনেকৈ চহী মাৰি ক'ত কেনেকৈ ৰিয়েষ্টাৰ কৰি ক'ত কেনেকৈ কি কৰিলে আমি একোৱেই গম নাপাওঁ আমাক আমি আমি তাত কোনো চহী মৰা নাই নাজানো কেনেকৈ ৰিয়েষ্টাৰ হ'ল আৰু সেই সেই কথাটোৱেতো আমাক লাগে কেনেকৈ মানুহে মানুহ নোহোৱাকৈ পট্টা নোহোৱাকৈ মানুহ মাটি ৰিয়ষ্টাৰ কৰিব পাৰে আমাক মই অনুৰোধ জনাইছোঁ যে এই বিষয় আমাক উচিত এটা বিচাৰো লাগে আৰু নীলাবস্যৰ লগত যিখিনি এই মাটিৰ লগত জড়িত হৈ আছে তেখেতসকলে শাস্তি পাব লাগে আমাক আমি জানো যে আমাৰ মাটি আমি ভালকৈ জানো সেইখিনি কথা তাত দুই নম্বৰী কেনেকৈ হয় আৰু যদি এই দুই নম্বৰী কামটো যদি অফিচিয়েল হিচাপে যদি দুই নম্বৰীৰ পৰা যদি বিচাৰে বা দুই নম্বৰী হিচাপে যদি কাম চলায় তেতিয়াহ'লেতো তেনেকৈ চলালেতো বহুত গণ্ডগোল লাগি যাব নাম এইটো কিবা মাৰৱালী আছিল গোৱেল মাৰৱালী ৰাম প্ৰতাপ গোৱেল তেখেতৰ নামত নাম জাৰি হৈছেন গোৱেল অঁ ভিচেন গোৱেল আৰু মনোজ গোৱেল তেখেতৰ নামত নামজাৰি কৰিছে কিন্তু আমি একোৱেই নাজানো আমাৰ কুলহেতিত মাটি আছিল মাটিখিনি আমি বেচা বিকি কৰা নাই বেলেগৰ মানুহে এই কোমল দিলে ধাৰ বংশাৰৰ তেওঁ আহি পেলাই মাটিখিনি আৰু কোন বেলেগ বেলেগ মানুহ আনি পেলাই পোৱা নাই আমিতো যাই থাকো ফেৰি ফেৰি আহি থাকো আমাক কোনো গুৰুত্ব নীলা ধৰক এতিয়া আমি কি কৰিম এতিয়া পুলিচৰ আশ্ৰয় ল'ব লাগিব বিচাৰি নীলক পাই গলো নীলক পাওঁতে নীলত এগ্ৰিমেণ্ট কৰা মাটি আছে বুলি ক'লে পাছত আমি অলপ কাগজ চাগজ ছাগলী পিছত চালোঁ চাই পেলাই ৰেকৰ্ডবিলাক ঠিকেই দেখা পালোঁ তাৰপাছত নীলক ক'লে মই বাইনা কৰিছোঁ নীলৰ লগত আমি এটা এগ্ৰিমেণ্ট ক'লোঁ এগ্ৰিমেণ্ট কৰি সি চেল পেন ঢালিলে চেল পেন ঢালাৰ পাছত ৰেষ্টেৰী সোমাই মাৰৰি নিজে যায় ৰেষ্টেৰী ল'লে ৰেষ্টেৰী লোৱাৰ পাছত এতিয়া মাটিটো অৰিজিনেল পাটৰ তাৰটো আমি চিনি নাপাওঁ এতিয়া আনি পাটৰদাৰক চাইন কৰাইছে চাইন কৰাৰ পাছত এতিয়া অৰিজিনেল হয় নে নহয় আমি গম নাপাওঁ এনেই এই পাট মাটিটো লোৱাৰ সময়ে নীলৰ আৰু দহ লাখ টকা মোৰ পৰা আৰু লৈ লৈছে হয় এই যে ৰেজিষ্টাৰ কৰি থৈছিল মাটিটো ৰেজিষ্টাৰ কৰিছিল নীলৰ ঘৰত নীলৰ ঘৰত কমিশ্যন কৰিছিল কমিশ্যন কৰিছিল এতিয়া এডভকেট এজন আছিল হয় যি ৰেজিষ্টাৰ হ'ল সেই মাটিত যিবিলাক আচল পতৰা তেওঁলোকে এতিয়ালৈকে পইচাটো পোৱা নাই সেইটো আমি পাটাদাৰ চিন নাপাওঁ হয় এতিয়া পাটাদাৰ আনি পাটৰ চাইন লাইছিল এতিয়া অৰিজিনেলৰ ডুপ্লিকেট আমি গম নাপাওঁ সেইবিলাক মানুহক আপোনাৰ মানে ফৰ্জি নেকি খরচ মানে ফটো মারি রাখা গসি এবিলাক মানু গোটাই মানু ফটো মারি রাখা গসি এটা তো গম্পা গসি এবিলাক ডুপ্লিকেট মানে এটা গম গম্পালু আগত গম গম্পা নাই কেনে কই এই ডুপ্লিকেট মানু দি 4G কাগজরে কেনে কই মাটিটো রিস্টার্ট হওয়া পাড়িলে এটু আমি গম না পাও গম niloy গম্পবোছ এটা আপোনাৰ নামটো যে কই আছে বারে বারে মই না কতো সাইন কৰছোঁ না কতো হেৰি কৰছোঁ কতো মোর কোনো হাকি তো চাই নাই কতো হেrito চাই নাই অ সিনাই করি করি দাটো মই হয় মক তুমি এটা ডিমবুলি কইছিল হেও নে দিলা নীলর লগত আপনি সিনাই কই দিছেন মারুড়ি মারুড়ি হয় তার পিছতে মাটিটো নীলর পরা মারুড়ি কিনেছি কিনেছে কিনার পিছত কি হইছিল ককসু কিনার পাশত বহুদিন পাশত এই এখেতে কলে কি নাম দীপক দীপক গলে তো অরিজিনাল পাটা দারে দুটা সাইন করছি বাদ বাকি সব ডুপ্লিকেট হই আমি হাগার কলু তারে हल्ला কলু হেই কইছে সব পাটা দারে আনি আমি পাটা দারে পয়সা দিম আমি টাকাটা দিয়সো পাটা দারে পয়সা দে এতিয়া দি আছোঁ আজিও ফোন কৰি কৈছোঁ এইবিলাক জামেলা যেন আহে তই পাটত টকা দি দিয়ে সেই পাঁচ তাৰিখে টকা পাত দিম বুলি কৈছে এতিয়া সঁচা মিছা সিয়ে জানিব আমিতো গম নাপাওঁ ক'তো চাইনো কৰা নাই ক'তো হেৰিও কৰা নাই ৰেষ্টাৰীৰ দিনা মোক মাতা নাই মই যাচিচি লাষ্টত গম পাই গধূলি আছোঁ গধূলি যাই তাক কমিশ্যন খুজলোঁ নে কমিশ্যন আজি নহয় বেলেগ দিনা দিম দেই কৈ পেলাই উঠাই দিলে মাথাটো ক'লে মইছিল ৰাম প্ৰতাপে কি নাম আছিল কাৰ ৰাম প্ৰতাপ ভীম মনোজ গোৱেল তিনিটাই তেখেতসকলে এতিয়া আইনৰ সহায় লৈছে নেকি নহয় নীলৰ নীলতাত যাই আছে হাঁহিহালা হৈ আছে সদায় হাঁহি হৈ আছে ইমান ডুপ্লিকেট কৰাৰ পিছত এনেকুৱা ফৰজি কাম এটা কৰাৰ পিছত নীলমণিৰ ওপৰত আইনী ব্যৱস্থা কিয় লোৱা নাই তেখেতসকলৰ এই কথা জড়িত নেকি মাৰায়ণ মানুহ ভয় কৰে নাই নীলহৰ লোকেল ল'ৰা তাৰ লগত ক'ত বলে ভাৰ্বীল ইটো সেইটো কৈ ভয় দেখাই নাই দহ লাখ টকা আৰু ক'ত তাত মাৰামাৰি কৰা যাব মই বুঢ়া মানুহ বাদ দি গেল সেইটো দিলে দিব নিদিয়ে নাই বা মাৰিবা আপোনালোকে এতিয়া নীলামুণিৰ ওপৰত চিন্তা কৰিছে নেকি ব্যৱস্থা মাজত এজন মানুহ আছে তেখেতক মই শিকাইছোঁ ভাল মানুহ বুঢ়া মোৰ মোৰ পাৰ্টনাৰ হৈ গ'লৰ পাৰ্টনাৰ তেওঁক মই শিকাইছোঁ তেওঁৰ পইচাটো যেনেকৈ মই উঠাম চিন্তা নকৰোঁ মুখ্যমন্ত্ৰী সমগ্ৰ সময়তে এই মাটি দালাল চক্ৰক আটক কৰি আছে সেই সময়ত আপোনালোকে দালাল চক্ৰৰ লগত লাগি কেনেকৈ মাটি কিনিব সম্ভৱ আমি গম নাপাওঁ একচুৱেলি আপোনালোকে নীলমণি দালাল বুলি জানে নে নাজানে আগততো সেই মাটি তাৰ মাটিত নিজে টকা দি বাইনা কৰা মাটি কৈছে আৰু কাগজ দেখাইছে ডকুমেণ্ট দেখাইছে আমি ভাবছোঁ হয় কিয় আপোনালোকে আইনী ব্যৱস্থা লোৱা নাই সেই তেখেতৰ পৰা এতিয়াও আইন ব্যৱস্থা কি বুলি ল'ম যিহেতু ডুপ্লিকেট গোটেই পাত্তৰ পেলাই ডুপ্লিকেট তেওঁক ধমকাও গৈছে মানুহ খাই খাও গৈছে তেওঁ আপোনালোক আইনৰ সহায় কিয় লোৱা নাই তেওঁ কৰিম বুলি কৈ আছে